আসসালামু আলাইকুম, নমস্কাৰ। মই শাহিদ, আপুনি চাই আছে দ্য ইউনিক অসমীয়া। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম বি বৰুৱা কলেজত পি জি এডমিশ্যনৰ বিষয়ে। যিসকল ষ্টুডেণ্টে এইবাৰ বি বৰুৱা কলেজত পি জি এডমিশ্যন ল'ম বুলি ভাবিছিল, তেওঁলোকৰ কাৰণে ইতিমধ্যে বি বৰুৱা কলেজৰ ফালৰ পৰা পি জি এডমিশ্যন নটিচ প্ৰকাশ কৰিছে। গতিকে ভিডিঅ'টোত আজি সবিশেষ আলোচনা কৰিম। গতিকে ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যাতে আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। কাৰণ মই আগলৈ এনেকুৱা ধৰণৰ বিভিন্ন কলেজৰ পি জি এডমিশ্যনৰ বিষয়ে আলোচনা কৰিম। তাতে আলোচনা কৰিম যে আপোনালোকৰ অনলাইন কেতিয়া ষ্টাৰ্ট হ'ব, অনলাইন কৰাৰ লাষ্ট ডেট কিমান, বা মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব, এডমিশ্যন কোনদিনা হ'ব, এডমিশ্যন ফিজ কিমান, বা এই ধৰণৰ আনুষংগিক যিমানবোৰ প্ৰয়োজনীয় তথ্য মই এই ভিডিঅ'বিলাকত আলোচনা কৰি থাকোঁ। গতিকে আশা কৰোঁ আপোনালোকে মোৰ চেনেলৰ ভিডিঅ'বিলাক ভাল পাব আৰু সেইকাৰণে অতি সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক। এতিয়া আহক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে মই আপোনালোকক বি বৰুৱা কলেজৰ পি জি এডমিশ্যনৰ কাৰণে যিটো অফিচিয়েল নটিচ দিছে সেয়া আপোনালোকক দেখুৱাইছোঁ। ইয়াত দেখা হৈছে পি জি এডমিশ্যন নটিচ। ইয়াতে লিখিছে অনলাইন এপ্লিকেশ্যন ফৰ্মছ ফৰ এডমিশ্যন টু পি জি ফাৰ্ষ্ট ছেমিষ্টাৰ কোৰ্চেছ ছেল্ফ ফাইনেন্সড ইন বোটানি, কেমেষ্ট্ৰি, জিঅ'গ্ৰাফি এণ্ড জুলজি আৰ বিং ৰিচিভড ইন দ্য অনলাইন এডমিশ্যন পৰ্টেল এট www.bboruacollege.ac.in ফ্ৰম 18th July 2023। ইয়াতে কৈছে যে যিসকল ষ্টুডেণ্টে এইবাৰ পি জি ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন ল'ব বিচাৰিছে তেওঁলোকে বি বৰুৱা কলেজত পি জি এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰে। আৰু বি বৰুৱা কলেজত থকা পি জি কোৰ্চবিলাক হ'ল বোটানী, কেমেষ্ট্ৰি, জিঅ'গ্ৰাফি এণ্ড জুলজি, অৰ্থাৎ এম এছ চি ইন বোটানী, এম এছ চি ইন কেমেষ্ট্ৰি, এম এম এছ চি ইন জিঅ'গ্ৰাফি এণ্ড এম এছ চি ইন জুলজি। এই চাৰিটা ডিপাৰ্টমেণ্টত আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে আৰু এই চাৰিওটা কোৰ্চ হ'ল ছেল্ফ ফাইনেন্সড, অৰ্থাৎ ইয়াতে আপুনি ছেমিষ্টাৰ ফিজ দিব লাগিব, এডমিশ্যন ফিজ দিব লাগিব, ইয়াতে কোনো ফ্ৰী এডমিশ্যন নাপায়। আৰু তাৰ কাৰণে অনলাইন এপ্লাই 18 জুলাইৰ পৰা ষ্টাৰ্ট হৈ গ'ল। তাৰপিছত কৈছে এডমিশ্যন উইল বি হেল্ড অন দ্য বেচিছ অফ দ্য প্ৰভিজনেল ইণ্টিগ্ৰেটেড মেৰিট ৰেংক লিষ্ট অফ candidates prepared by Guwahati University on the basis of the entrance test conducted by Guwahati University. আৰু আপোনালোকে নিশ্চয় জানে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা ইতিমধ্যে এখন পি জি এণ্ট্ৰেন্স এক্সাম পাতিছে আৰু সেই এণ্ট্ৰেন্স এক্সামৰ যি মেৰিট লিষ্ট প্ৰকাশ পাব তাৰে মেৰিট লিষ্টৰ ভিত্তিত ইয়াতে আপোনালোকৰ পি জি এডমিশ্যন হ'ব। লাষ্ট ডেট অফ ৰিচিভিং এপ্লিকেশ্যন টু বি এনাউন্সড কিপ ভিজিটিং দ্য ৱেবছাইট। আৰু ইয়াতে লাষ্ট ডেট অনলাইন কৰাৰ লাষ্ট ডেট দিয়া নাই, ৱেবছাইট ভিজিট কৰিব থাকিব দিছে। তো আপোনালোকে ৱেবছাইটটো ভিজিট কৰি থাকিব আৰু ৱেবছাইটৰ অফিচিয়েল লিংকটো আপোনালোকে ডিছক্ৰিপশ্যন বক্সত পাই যাব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। এই নটিচখন আপোনালোকে পাবলৈ হ'লে মোৰ এইটো ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত আপোনাৰ টেলিগ্ৰাম গ্ৰুপ আৰু টেলিগ্ৰাম চেনেলৰ লিংক পাব, তাতে গৈ জইন হ'লে এইখন নটিচ আপোনালোকে তাতে পাই যাব আৰু নাপালে মোক মেছেজ দি দিব। লগতে যদি এডমিশ্যন সম্বন্ধে কিবা ক'বলগীয়া বা জানিবলগীয়া থাকে আপোনালোকে ডিছক্ৰিপশ্যন কমেণ্ট বক্সত গৈ মোক জনাব পাৰে, নাইবা ডিছক্ৰিপশ্যন বক্সত মোৰ ছ'চিয়েল মিডিয়া আইডিসমূহৰ লিংকছবিলাক তাতে পাব, তাতে গৈ মোক ফ'ল' কৰি নাইবা ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াই তাৰপিছত মেছেজ দিলে নিশ্চয় মেছেজবিলাক পাম আৰু আপোনালোকক ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আকৌ এবাৰ আপোনালোকক বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ। সাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই লিখিছেনে, লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি।
জান জুরি জিরি জিরি বয় নদী রে বুকুলে প্রেমর নদী উঠে ভাহি যেন ভেতা ভাঙু ভাঙু করে জান জুরি জিরি জিরি বয় নদী বুকুলে প্রেমর নদী উঠে ভাহি ভেতা ভাঙু ভাঙু করে হিয়াতে মরম উঠে উথলি ও চিন্তামণি পুয়ালি মরমেরে খাবতি লময়া পুয়ালি মরমেরে খাবতি পানি কোনোবাই জানো।